Hello friends, hakoro hokole bhale ase. Mu channel apnalu hokoluke swagatam janaisu aru aji bohu dinor murot apnalukole recipe video ta agbohalu. Aha thakil bhal pabo boli bhal pale like share aru comment koribole na paharibo aru jodi mu channel to notun koi saise notun hoy tetia subscribe koribo channel tor site te thoka bell icon to click kori all koribole na paharibo jate ahibologa video notification homu apnaluke pai thake aru mu recipe to aji start koru ahok dine hole aru hetu mu juntu recipe বনাবল লৈছো হেতু হৈছে মুড়ি ঘণ্ট ৰেচিপি আৰু আমি মগু দাইলে বনাম হেতু কাৰণে মই গেছত কুকাৰটা পাতি লৈছো কুকাৰটোত মই তেল দিয়া নাই খালি কৈ এনেকে পাতি লৈছো এতিয়া হুকান কৈ মগু দাইলখিনি আমি ভাজি লব লাগিব গেছটো মিডিয়াম টু হাই কৰি ৰাখিব আৰু যাতে মগু দাইলখিনি জ্বলি নাযায় তালৈ মন কৰিব মগু দাইলখিনি আমি গোল্ডেন হোৱালৈকে এনেকৈ ভাজি থাকিম খালি কৈ আৰু মই তিনিটামান মানুহৰ আন্দাজত লৈছো গোটেই বস্তুখিনি আপোনালোকে যিমান মানুহলৈ বনায় সিমানটো আন্দাজত বস্তুখিনি লৈ ল'ব আৰু এতিয়া এখিনি ধুনীয়াকৈ ভাজি থাকিব লাগিব এনেকে লৰাই লৰাই ভাজি থাকিব আৰু যেতিয়ালৈকে গোল্ডেন হৈ নাযায় তেতিয়ালৈকে এয়া মোৰ প্ৰায় গোল্ডেন কালাৰ হৈ গৈছে দেখিছেনে এতিয়া মই এখিনি ভালদৰে ধুই চাফা কৰি ল'ম কাৰণ মই আগতে ধোৱা নাছিলোঁ যিহেতুকে শুকানকৈ ভাজিছিলোঁ সেইটো কাৰণে ধুই পেলাই চাফা কৰি ল'লোঁ এতিয়া গেছটো জ্বলাই কুকাৰটো তুলি লৈছোঁ আৰু এতিয়া পানী দি দিম আপোনালোকে যিমানটো জুলীয়া কৰিব বিচাৰে তাৰ হিচাপত পানী এড কৰি দিব আৰু পানীখিনি দি ইয়াতে নিমখ অকণমান দি দিম আৰু এইখিনি ধুনীয়াকৈ বইল হ'বলৈ দিম বইলটো কিন্তু আপোনালোকে এটা চিটি মাৰি লগা লগ অফ কৰি দিব আৰু তললৈ নমাই দিব যাতে বৰ বেছি মানে পিঠা টাইপৰ হৈ নাযায় তালৈ মন কৰিব মগু দাইলকেইটা যাতে এটা এটা হৈ থাকে তেতিয়াহে মুড়ি ঘণ্টটো খাবলৈ টেষ্টি হ'ব সেইটো কাৰণে এটা এটা হৈ থাকিবলৈ দিব আৰু এতিয়া মই এটা চিটি লগাই দিম ইয়াতে এটা চিটি আহিবলৈ দিম আৰু এটা চিটি অহাৰ পিছত লগা লগ গেছৰ পৰা নমাই দিম কুকাৰটো আৰু গেছৰ পৰা নমোৱা হোৱাৰ পিছত মই কেৰাহী এখন গেছত তুলি লৈছোঁ আৰু মই ইয়াতে মিঠাতেল দিছোঁ কেৰাহীখন গৰম হ'লত মিঠাতেলৰ লগত আপোনালোকে ইচ্ছা কৰিলে গৰুঘিউ এড কৰিব পাৰে তেতিয়া টেষ্টটো ইয়াৰ বেছি ৰিচ হৈ যায় কিন্তু মই আজি একদম চিম্পলকৈ বনাম সেইটো কাৰণে মই মিঠাতেলেই দিছোঁ গৰুঘিউ দিয়া নাই আৰু মিঠাতেলখিনি গৰম হ'লত ইয়াতে মই গোটা মছলাখিনি এড কৰি দিম গোটা মছলাত আপোনালোকৰ যি মন পচন্দৰ মছলা এড কৰিব পাৰে মই তেজপাত ইলাচি ডালচেনি লং দিছোঁ আৰু লগতে জিৰা কেইটামানো এড কৰিম আৰু এইখিনি অকণমান ফুটিবলৈ দিম তাৰপিছতে আমি ইয়াতে এড কৰি দিম আদা নহৰু পেষ্ট আদা নহৰু আপোনালোকে পুৰা খুন্দি পেষ্ট বনাই নেপেলাব জাষ্ট অকণমান থেতালি ল'ব তাৰপিছতে এড কৰি দিব তেতিয়া টেষ্টটো বেছি ভাল হয় ইয়াৰ আৰু এতিয়া মই ইয়াতে এইখিনি ফুটাৰ পিছত আদা নহৰু পেষ্টটো এড কৰি দিম এয়া আদা নহৰু পেষ্ট মই দুচামুচমান এড কৰিছোঁ খুন্দি পেলাই তাৰপিছতে এইখিনি অকণমান জাষ্ট গোল্ডেন হোৱালৈকে ভাজি ল'ম তাৰপিছতে আমি ইয়াতে এড কৰি দিম পিঁয়াজ পিঁয়াজ মই ডাঙৰ চাইজৰ পিঁয়াজ এটা মিহি মিহিকৈ কাটি পেলাই ইয়াতে এড কৰি দিম আপোনালোকে সহজে ঘৰত থকা বস্তুৰে এনেকৈ বহুত টেষ্টিকৈ মুড়ি ঘণ্ট ৰেচিপিটো খাব পাৰে আৰু একদম মই সহজকৈ ঘৰত থকা বস্তুৰে বনাবলৈ সেইটো কাৰণে দেখুৱাইছোঁ আশা থাকিল আপোনালোকৰ সুবিধা হ'ব বুলি আৰু এতিয়া পিঁয়াজখিনি দিয়াৰ পিছত অকণমান আমি ভাজি ল'ম এইখিনি যেতিয়ালৈকে পিঁয়াজখিনি গোল্ডেন কালাৰ হৈ নাযায় তেতিয়ালৈকে ভাজি ল'ম লৰাই লৰাই পেলাই ভাজি থাকিব আৰু পিঁয়াজখিনি যাতে জ্বলি নাযায় তালৈ মন কৰিব আৰু মই কেঁচা জলকীয়া দুটাও এড কৰি দিছোঁ আপোনালোকে ইচ্ছা কৰিলে তেলতে শুকান জলকীয়াও এড কৰিব পাৰে আৰু এতিয়া এইখিনি ভাজি থাকিম আৰু লগতে মই মছলাখিনিও শুকান মছলাখিনিও ৰেডি কৰি ল'ম শুকান মছলাত আমি এড কৰি দিম ৰেড চিলি পাউডাৰ আধা চামুচ আপোনালোকে যিমানটো জ্বলা খায় তাৰ হিচাপত এড কৰিব আৰু লগতে এড কৰি দিম জিৰা আধা চামুচ ধনিয়া আধা চামুচ চব মই ঘৰতে বনোৱা হয় মছলাখিনি সেইটো কাৰণে মই কম কমকৈ ইউজ কৰিছোঁ আপোনালোকে যদি বজাৰত কিনা মছলা দিয়ে তেতিয়া অকণমান জাষ্ট বেছি দিব এয়া এতিয়া মই পানী অকণমান এড কৰি পেলাই এইখিনি ধুনীয়াকৈ পেষ্টটা তৈয়াৰ কৰি ল'ম আপোনালোকে ইচ্ছা কৰিলে যদি মুড়ি ঘণ্টটো কালাৰ আৰু অকণমান ডাৰ্ক কৰিব বিচাৰে তেতিয়া কাশ্মীৰী ৰেড চিলি পাউডাৰো এড কৰিব পাৰে আৰু যদি হালধি দিওঁ হালধি যদি দিয়ে ইয়াৰ লগতে দি দিব পাৰে মই কিন্তু হালধিটো ইয়াৰ লগত নিদিওঁ পিছত দিম আৰু এইখিনি ধুনীয়াকৈ ফিটি পেলাই পেষ্টটা তৈয়াৰ কৰি ল'ম আৰু এতিয়া আমি যিহেতুকে হেৰিখিনি ভাজি আছোঁ পিঁয়াজখিনি অকণমান আৰু অকণমান জাষ্ট ভাজ খাব লাগিব ভাজ খোৱাৰ পিছত আমি মছলাখিনি ইয়াতে এড কৰি দিব পাৰিম এয়া আমাৰ ভাজি হৈ গ'ল এতিয়া মছলাখিনি ইয়াতে এড কৰি দিম আৰু মোৰ পানী অকণমান জাষ্ট কম হৈছে মই অকণমান পানীও এড কৰি দিম ইয়াতে
এয়া আৰু এতিয়া ধুনীয়াকৈ এখিনি ভাজিব লাগিব যেতিয়ালৈকে মছলাখিনি কেঁচা গোন্ধটো গুচি নাযায় তেতিয়ালৈকে আমি এখিনি ধুনীয়াকৈ ভাজি থাকিম যদি আপোনালোকে ইচ্ছা কৰে মাজে মাজে অকণমান পানীও এড কৰিব পাৰে নহ'লে মছলাখিনি তলত লাগি যোৱাৰ সম্ভাৱনা থাকে আৰু এতিয়া এখিনি ধুনীয়াকৈ ভাজি ল'ম আৰু লগতে মই হালধি পিছত দিম বুলি কৈছিলোঁ যিহেতুকে সেইটো কাৰণে হালধি অকণমান এড কৰি দিছোঁ আৰু নিমখো অকণমান এড কৰি দিম নিমখ মই দাইলখিনি বইল কৰোঁতে দি থৈছোঁ সেইটো কাৰণে একদম কম পৰিমাণৰ এড কৰিম আৰু এতিয়া ধুনীয়াকৈ এইখিনি ভাজি ল'ম মাজে মাজে মই ক'লোৱে অকণমান পানী এড কৰিব বিচাৰিলোঁ আপোনালোকে কৰিব পাৰে যাতে মছলাখিনি তলত লাগি পেলাই জ্বলি নাযায় আৰু এতিয়া এইখিনি প্ৰায়ে মোৰ ভজা হৈ গৈছে এতিয়া আমি ইয়াতে দাইলখিনি যিখিনি বইল কৰি ৰাখিছিলোঁ সেইখিনি দি দিব পাৰিম দাইলখিনি প্ৰথমতে এড কৰি ল'ম তাত থকা পানীখিনি এড নকৰোঁ প্ৰথমতে দাইলখিনি দি পেলাই অকণমান জাষ্ট ভাজি ল'ব লাগিব সেইটো কাৰণে দাইলখিনি বৰ বেছি ভাগি যাবলৈ নিদিব আৰু এয়া মোৰ দাইলখিনি এয়া ইমানটো পৰ্যায় হোৱালৈকে আপোনালোকে বইল কৰি ল'ব যাতে এটা এটা হৈ থাকে ভাগি নাযায় আৰু এতিয়া মই দাইলখিনি প্ৰথমতে দি ল'ম আৰু অকণমান টাইম দাইলখিনি ভাজি ল'ম 2-3 মিনিটমানৰ কাৰণে দাইলখিনি লৰাই লৰাই পেলাই ভাজি ল'ব 2-3 মিনিটমানৰ কাৰণে লৰাই লৰাই ভাজি লোৱাৰ পিছত আমি ইয়াতে পানী এড কৰিব পাৰিম মই লৰাই লৰাই ভাজি লৈছোঁ দেখিছেনে আৰু কালাৰটো মোৰ এনেকুৱাকৈ ভাল লাগিছে সেইটো কাৰণে মই কাশ্মীৰী ৰেড চিলি পাউডাৰ দিয়া নাই আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে আৰু এতিয়া পানীখিনিও আমি এড কৰি দিছোঁ ভাজি লোৱাৰ পিছত অকণমান টাইম 2-3 মিনিটমান আৰু এতিয়া পানীখিনি যিহেতুকে গৰমেই হৈ আছে আপোনালোকে যদি দাইলৰ পানী নাথাকে তেতিয়া গৰম কৰি পেলাই গৰম পানী এড কৰিব তাৰপিছতে এতিয়া পানীখিনি দিয়াৰ পিছত আমি ইয়াতে মাছখিনি দি দিম মাছৰ মই মাথা আগতে ভাজি ৰাখিছিলোঁ যদি আপোনালোকে লগতে ভাজে তেতিয়া যিখিনি তেল থাকিব তাতে ভাজিলে আৰু টেষ্টি হয় খাবলৈ ৰেচিপিটো আৰু এতিয়া এইখিনি ধুনীয়াকৈ দিয়াৰ পিছত আমি ইয়াতে ঢাকোনখন লগাই দিম আৰু 5 মিনিটমানৰ কাৰণে তেনেকৈ ৰাখি দিম যাতে ধুনীয়াকৈ এইখিনি মাছেও ফ্লেভাৰটো ইয়াতে এৰি দিয়ে তেতিয়ালৈকে ৰাখি দিম আৰু গেছটো মই মিডিয়ামটো হাই কৰিয়ে ৰাখিছোঁ এতিয়া মই বৰ বেছি মিডিয়াম হাই কৰি ৰাখিছোঁ মিডিয়াম কৰি দিয়া নাই আৰু এইখিনি ধুনীয়াকৈ উতল আহি গ'ল আপোনালোকে ইচ্ছা কৰিলে ইমানটো পৰ্যায় হোৱাতে নমাই দিব পাৰে যেতিয়া দাইল টাইপৰ হৈ থাকিব কিন্তু মই অকণমান যদি আপোনালোকে ইচ্ছা কৰে ইয়াতকৈ বেছিও ৰাখিব পাৰে অকণমান শুকাই যোৱালৈকে ময়ো ৰাখি দিম আৰু লগতে মই মাছখিনি অকণমান ভাঙি ভাঙি দিছোঁ যাতে খাবলৈ টেষ্টি হয় এনেকৈ ভাঙি ভাঙি দিলে অকণমান টেষ্টি হয় এনেকৈ ডবাই ডবাই পেলাই ভাঙি দিব আৰু এয়া আৰু অকণমান ঠাণ্ডা হোৱাৰ পিছত এয়া আৰু অকণমান ডাঠ হৈ যায় আপোনালোকে যদি বেছি ডাঠকৈ বেয়া পায় অকণমান ইমানটো পৰ্যায় হোৱাতে নমাই দিব পাৰিব আৰু যদি ভাজিৰ নিচিনাকৈ ৰাখোঁ বুলি ভাবে তেতিয়া আৰু অকণমান ৰাখি দিব আৰু এয়া মোৰ প্ৰায়ে হৈয়ে গৈছে মই এতিয়া ইয়াতে দি দিম গৰম মছলা মই ঘৰ বনোৱা গৰম মছলা ইউজ কৰিছোঁ সেইটো কাৰণে কম পৰিমাণৰ ইউজ কৰিছোঁ আপোনালোকে ইচ্ছা কৰিলে অকণ বেছিও দিব পাৰে যদি গৰম মছলাৰ গোন্ধটো ভাল পায় আৰু ইয়াতে আপোনালোকে ইচ্ছা কৰিলে এতিয়া লাষ্টত অকণমান গৰখীয়াও এড কৰি দিব পাৰে তেতিয়াও ফ্লেভাৰটো ভাল আহে মই যিহেতুকে কৈছোঁ আজি মই একদম চিম্পলকৈ বনাই দেখাইছোঁ সেইটো কাৰণে মই গৰখীয়াও এড নকৰোঁ আৰু এইখিনি ইমানটো পৰ্যায় হোৱাতে মই নমাই দিম এতিয়া খাবলৈ বহুত বেছি টেষ্টি হয় আৰু এই কালাৰটো দেখিছে এনেকৈয়ে ভাল লাগিছে যদি ইচ্ছা কৰে কালাৰটো বেছি বঢ়াবলৈ তেতিয়া কাশ্মীৰী ৰেড চিলি পাউডাৰ এড কৰিব পাৰে আৰু মই আজি কাশ্মীৰী ৰেড চিলি পাউডাৰ ইউজ নকৰাকৈ দেখালোঁ এনেকৈ খাবলৈ দেখিবলৈও ভাল হৈছে এতিয়া খাবলৈও টেষ্টিয়ে হয় বনাই খাই চাব ভাল পাব বুলি আশা থাকিল ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মোৰ চেনেলটো আৰু আজিলৈ আহিছোঁ তেনেহ'লে আকৌ লগ পাম নতুন এটা ৰেচিপি ভিডিঅ' বা ব্লগৰ সৈতে তেতিয়ালৈকে সকলো সুস্থ থাকক সুখী থাকক তাৰ কামনাৰে বাই বাই আৰু যোনে যোনে ভিডিঅ'টো শেষলৈকে চালে তাৰ কাৰণে বহুত বহুত ধন্যবাদ